হাই হেল্ল' নমস্কাৰ আপোনালোক সকলোকে মোৰ মেডিচিনৰ পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'ৰ মেইন টপিক হৈছে এইকেইদিন মহ বহুত আমনি কৰি আছে গতিকে মহৰ পৰা বাচিবলৈ ৰাতিত মই কি ব্যৱস্থা কৰা হৈছে বা কি জ্বলাই পিনি মই অকণমান পৰিত্ৰাণ পাইছোঁ এই বিষয়ে আজি অকণমান আপোনালোকৰ ভিডিঅ' দেখুৱাব বিচাৰিছোঁ গতিকে ভিডিঅ'খিনি স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব আৰু যদি ভিডিঅ'খিনি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব লগত বেল আইকন দবাই দিব যাতে মই অন্য এটা ভিডিঅ' আনিলে আপোনালোকে আগতে আহিব তো বন্ধুসকল ভিডিঅ'খিনি দেৰি নকৰি ভিডিঅ'খিনি আৰম্ভ কৰোঁ বন্ধুসকল মই আজি আপোনালোকক দেখুৱাই আছোঁ চাওক ইমান ধুনীয়াকৈ মোৰ কাৰণে প্ৰটেকশ্যন দিয়া আছে চাওক বাহিৰৰ পৰা দৃশ্য দেখাই দিছোঁ আপোনাক চাওকচোন এনেকৈ ৰাতিত মই নেট লগাই দিয়া আছে তথাপিতো মহে আক্ৰমণ কৰি আছে প্ৰচুৰ পৰিমাণে এইকেইদিন মহ ডিষ্টাৰ্ব দি আছে গাহৰিবিলাকক মই টিক আউৰি ইউজ কৰিছোঁ মেডিচিন স্প্ৰে কৰিছোঁ তথাপিতো পৰিত্ৰাণ পোৱা নাই গতিকে মই দুদিন এটা বস্তুৰ পৰা ইউজ কৰি আছোঁ আপোনালোকক দেখুৱাম কি বস্তু মই ইউজ কৰি আছোঁ চাওক এইখিনি চাওক ভিতৰৰ দৃশ্য আজি আপোনালোকক মই দেখুৱাম কি বস্তু ইউজ কৰিলে মহৰ পৰা অকণমান হ'লে পৰিত্ৰাণ পাব পাৰে কাৰণ মহে নানা বেমাৰ আজাৰ আনিব পাৰে মহ কামুৰিলে এইখিনি চাওক মই আপোনালোকক দেখুৱাম এটা ফেন চলি আছে তথাপিতো মহ আহি ডিষ্টাৰ্ব দিয়ে এইখিনি চাওক এইখিনি পোৱালি আৰামত হৈ আছে এইটা পোৱালি ধুনীয়াকৈ হৈ আছে এইটো 200 পাৱাৰ বাল্ব জ্বলাই দিয়া আছে আৰু বাকী দেখুৱাই আছোঁ আপোনালোকক ফ্ল'ৰকেইটা একদম পুৰা ক্লিন হৈ আছে অকণমানো মই গোবৰ থাকিবলৈ দিয়া নাযায় ৰাতি হ'লে এইখিনি চাওক আপোনালোকক এইখিনি দেখুৱাবলৈ কাৰণে আজি এই ভিডিঅ'খন বনাই দিছোঁ এইটো চাওক এতিয়া আপোনালোকে চিনি পাইছে চাগে ডিমৰ প্লেট এইখিনি প্লেট লগোৱাৰ পিছত মহ নাথাকে আৰু চব পলাই যায় আৰু নহ'লে যিমান মেক্স গুড নাইট যিমান লগাওক কণ্টেকতে মানে জ্বলে শেষ হোৱাৰ পিছত আকৌ আহি যায় এইখিনি জ্বলোৱাৰ পিছত আৰু মহ নাথাকে আৰু এইখিনি মই জ্বলাই পিনি অকণমান পৰিত্ৰাণ পাইছোঁ গতিকে আপোনালোকক মই কি কৰি পিনি অকণমান পৰিত্ৰাণ পাইছোঁ এইখিনি দেখুৱাবলৈ আজি এই ভিডিঅ'খিনি বনাই দিয়া হৈছে যাতে মোৰ লেখীয়া অসুবিধাত নপৰে নতুন ফাৰ্মাৰে চাওক এটা খাই বৈ একদম পুৰা হৈ আছে কমফৰ্টেবল পাইছে এতিয়া মহ চহ নাই বিন্দাছ হৈ আছে এইখিনিতে এটা আছে 10টা পোৱালি আৰু ফ্ল'ৰখিনি অকণমান লেতেৰা নাই আপোনালোকে চাব পাৰে এতিয়া ৰাতি 8টা বাজিছে চাওক ফ্ল'ৰখিনি ইমান ধুনীয়া পৰিৱেশ পুৰা ক্লিন কৰি ৰাখোঁ মই আধা ঘণ্টা মূৰে মূৰে মই চেক কৰি থাকোঁ আৰু ৰাতি 11টা 12টালৈকে ফাৰ্মতেই সময় কটাব বিচাৰোঁ দোকান বন্ধ দিয়াৰ পিছত দোকানত কণ্টেক্ট সময় থাকোঁ সন্ধিয়াত দানা দিয়াৰ পিছত কিন্তু চাওক এনেকৈ ফাৰ্মখিনি চলাই আছোঁ এইখিনি চাওক এইখিনি আগত এটা লগাইছোঁ আৰু একেবাৰে মূৰত এটা লগাই দিছোঁ এইখিনি মোৰ ৰাতিৰ দৃশ্য
আৰু ডিমৰ প্লেট জ্বলাই পিনি মই অকণমান সখা অনুভৱ পাইছোঁ। আপোনালোকে কৰি চাব পাৰে, ট্ৰাই কৰি চাব পাৰে। বহুতো ব্যৱস্থা কৰিছিলোঁ আগত, কিন্তু মই কোনো পৰিত্ৰাণ পোৱা নাছিলোঁ। এইকাৰণে এইখিনি মই কৰাৰ পাছত অকণমান সকাহ পাইছোঁ এইকেইদিন। গতিকে বন্ধুসকল, ভিডিঅ'খিনি চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কৰিব, আৰু নতুনকৈ এই চেনেলখন কোনোবাই যদি চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। এনেকৈ মই ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকলৈ লৈ আনিম। গতিকে বন্ধুসকল, আজি অকণমান আপোনালোকক এইখিনি দৃশ্য দেখাব বিচাৰিলোঁ। ভাল পালে শ্বেয়াৰ কৰি দিব ভিডিঅ'খিনি। তেতিয়াহ'লে আজিলৈ ইমানেই। গুড নাইট, শুভৰাত্ৰি সকলোলৈকে। বাই বাই।